Hello everyone, welcome back to my YouTube channel. So মই আজি আপোনালোকক এটা নতুন ৰেচিপি বনাই দেখাম তো আপোনালোকে চাই থাকক ভিডিওটো এন্ডলৈকে স্কিপ নকৰাকে পিয়াজ কটা হৈ গ'লে নহৰু কেইটামান দিছো এই হৈছে লোকেল আলু কেইটামান দি দিছো আৰু golden color হ'ব আৰু তাৰপিছত এতিয়া আলুটো ভাজি দিম লোকেল আলু এয়া এতিয়া ভাজি দিছোঁ আৰু আলুটো আৰু এতিয়া লাও ভাজি এতিয়া নিমখ আৰু জলকীয়া হালধি চব লগাই দিছোঁ আৰু এতিয়া মিক্স কৰিব লাগে
নহৰু পাত দিছোঁ, ধনিয়া পাত, তাৰপিছত দিছোঁ জলকীয়া, কেঁচা জলকীয়া আৰু হালধি দিছোঁ আৰু নিমখ, তেল, মিঠাতেল অকণ ঢালি দিছোঁ আৰু এতিয়া ইয়াক জুইত দি দিব লাগে আৰু ধুনীয়াকৈ। চ' এয়া ৰেডি হৈ গ'ল। পাতত দিয়া মাছ এয়া হৈ গ'ল খাবলৈ। খাব লাগে এয়া চাওক। ফাইনেলি মোৰ এতিয়া চব্জি বনোৱা হৈ গ'ল আৰু চব্জি কেনেকৈ বনাইছোঁ সেইবিলাক দেখুৱালোঁ আপোনালোকক। চ' আপোনালোকে যদি চাই মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব দি চেনেল। চ' আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। বাই বাই।